আমাৰ দিখৌ নদী, দিচাং নদী আৰু ব্ৰহ্মপুত্ৰ নদীৰ জলস্তৰ বৃদ্ধি হোৱাৰ কাৰণে আমাৰ গোটেই শিৱসাগৰ বিধানসভা সমষ্টিটোৰ বিভিন্ন পঞ্চায়তবিলাকত পানী উঠা দেখা গৈছে। শিৱসাগৰ নগৰৰ 14 নম্বৰ ৱাৰ্ড, 10 নম্বৰ ৱাৰ্ড এই ৱাৰ্ডবিলাকত ব্যাপক ৰূপত আৰু 1 নম্বৰ ৱাৰ্ডত ব্যাপক ৰূপত পানী উঠিছে। তাৰ ফলস্বৰূপে কেইবাটাও আমি সাহায্য শিবিৰ কৰিবলগীয়া হৈছে। কালি ৰাতিৰ পৰা সেই সাহায্য শিবিৰবিলাক আৰম্ভ হৈছে। কিন্তু কালি মই গুৱাহাটীত আছিলোঁ আৰু গুৱাহাটীৰ পৰাই SDRF আৰু NDRF যাতে ইয়াত নিয়োগ কৰা হয় তাৰ ব্যৱস্থা গ্ৰহণ কৰিছিলোঁ। ডিজাষ্টাৰ মেনেজমেণ্টৰ সকলো বিষয়াৰ লগত সঘন যোগাযোগত আছিলোঁ। ডিজাষ্টাৰ মেনেজমেণ্ট আৰু আমাৰ চাৰ্কুল অফিচৰ মানুহবিলাকেও গোটেই ৰাতি আৰু বিশেষকৈ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ মানুহবিলাকেও গোটেই ৰাতি টোপনি খতি কৰি মানুহৰ সেৱা কৰিবৰ কাৰণে যত্ন কৰিছে। আমি যিবিলাক অঞ্চলৰ পৰা মানুহ উদ্ধাৰ কৰিব লাগে তাৰ কাৰণে ভোট দিয়াৰ ব্যৱস্থা কৰিছোঁ, কিন্তু ডেফিনেটলি যথেষ্ট নহয়, যিমানখিনি কৰিব লাগে সিমান কৰিব পৰা হোৱা নাই, কাৰণ আকস্মিকভাৱে গোটেই কাৰবাৰটো হৈছে। দ্বিতীয়তে কালিৰ পৰা আমি যিবিলাক কেম্প কৰিছোঁ সেই কেম্পবিলাকত কালিৰ পৰা খাদ্য দিবৰ কাৰণে চেষ্টা কৰিছোঁ, কিন্তু কালি আকস্মিকভাৱে ৰাতি যিবিলাক কেম্প কৰিবলগীয়া হ'ল সেইবিলাকত আমি চৰকাৰীভাৱে খাদ্য দিব পৰা নাই। তাৰ ফলস্বৰূপে আমি ব্যক্তিগত মানুহক কৈ কিবাকিবি যা যোগাৰ কৰিবলৈ চেষ্টা কৰিছোঁ আৰু আমাৰ ৰাইজৰ দলৰ কৰ্মীসকলক আমি নিৰ্দেশ দিছোঁ যাতে সকলোৱে বিপদত পৰা মানুহবিলাকৰ ওচৰলৈ গৈ খা খবৰ লয়, যিবিলাক অভাৱ অভিযোগ আছে সেইবিলাক দূৰ কৰিবৰ কাৰণে চেষ্টা কৰে আৰু বিশেষভাৱে আজি গোটেই সমষ্টিৰ যিমান অঞ্চলত পানী উঠিছে সকলোতে ৰিলিফ দিবৰ কাৰণে মই ইতিমধ্যে SDC আৰু ডিজাষ্টাৰ মেনেজমেণ্ট ডিপাৰ্টমেণ্টক নিৰ্দেশ জাৰি কৰিছোঁ আৰু ইতিমধ্যে কিছু কৰা হৈছে আৰু বাকীখিনি আজি কৰি দিয়া হ'ব।